নমস্কার, স্বাগতম জানাইছো আমাৰ এই বিশেষ অনুষ্ঠান যুৱমতৰ মাজলে। ষ্টুডিঅ'ৰ মজিয়াত মই হিমাক্ষী ঠাকুৰে। আজি আমি ষ্টুডিঅ'ৰ মজিয়াত আলোচনা কৰিম এটা অন্যতম চৰ্চিত বিষয়, প্ৰায় আজি দুসপ্তাহ তিনি সপ্তাহ ধৰি এই বিষয়টোৱে চৰ্চা লাভ কৰি আছে, যিয়েনি তাত চলি থকা প্ৰতিবাদ আৰু ফিজ হাইকিঙৰ যিটো প্ৰসংগ। দেশৰ এখন আগশাৰী শিক্ষানুষ্ঠান যিয়েনি আৰু যিখনত পঢ়িবলৈ যোৱাটো বহু ছাত্ৰ ছাত্ৰীৰ বাবে সপোন, দুখীয়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে আশাৰ সম্বল। আৰু বিভিন্ন সময়ত এই জে এন ইউ অৰ্থাৎ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ে বাতৰি কাকতৰ শিৰোনাম দখল কৰি আহিছে। বিভিন্ন কথাত সেয়া লাগিলে প্ৰতিবাদৰ মাধ্যমৰেই হওক বা বিভিন্ন ধৰণৰ ভাল খবৰবোৰৰ জৰিয়তেই হওক, আনকি সেইখন জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ত ভাৰত কি বৰবাদী তেম জংগ ৰহেগী এনেকুৱা ধৰণৰ প্ৰসংগ হয়তো উত্থাপন হৈছে। ৰাজনৈতিক পৃষ্ঠপোষকতা, এই সকলোবোৰ এটা বেলেগ বিষয়, কিন্তু আজি আমি ষ্টুডিঅ'ৰ মজিয়াত আমি আলোচনা কৰিম ফিজ হাইকিঙৰ যিটো প্ৰসংগ, জে এন ইউত চলি থকা যিসমূহ প্ৰতিবাদ আৰু সেই প্ৰতিবাদৰ মাধ্যমসমূহ। আমি সেই মাধ্যমসমূহৰ কথা আলোচনা কৰিম, যিসমূহ বিষয়ে আজি প্ৰায় দুসপ্তাহ তিনি সপ্তাহ ধৰি সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰি আছে। আৰু এই সন্দৰ্ভত আলোচনা কৰিবলৈ আমাৰ মাজত ষ্টুডিঅ'ত আজি কেইগৰাকীমান বিশিষ্ট ব্যক্তি উপস্থিত আছে। আমি চিনাকি কৰি দিছো, জ্যোতিষ পল ডেকা, আণৱিক জীৱ বিজ্ঞান আৰু জৈৱ প্ৰযুক্তিবিদ্যা বিভাগৰ ছাত্ৰ। আমাৰ লগত আছে বুদ্ধজ্যোতি বেজবৰুৱা, তেজপুৰ বিশ্ববিদ্যালয়ৰ গণসংযোগ আৰু সাংবাদিকতা বিভাগৰ ছাত্ৰ। আমাৰ লগত আছে অভিষেক কাব্ৰা, তেজপুৰ বিশ্ববিদ্যালয়ৰ গণসংযোগ আৰু সাংবাদিকতা বিভাগৰ ছাত্ৰ। আমাৰ লগত আছে মধুস্মিতা বৰদলৈ, তেজপুৰ বিশ্ববিদ্যালয়ৰ গণসংযোগ আৰু সাংবাদিকতা বিভাগৰ ছাত্ৰী। মই প্ৰথম জ্যোতিষ পলৰ ওচৰলৈ আহিছো, আপুনি কি ভাবে, ইজ ইট একচেপ্টেবল, যিহেতু প্ৰত্যেকে এখন কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ অংগ, ছাত্ৰ ছাত্ৰীৰ ওপৰত কি আশা কৰে মাধ্যমৰ সিদ্ধাবনী? যিটো ধৰণে মানে ফ্ৰী হাইক হওক বা তেওঁলোকৰ যোনটো ফ্ৰী ৰিফৰমেশ্যন হওক, যোনটো ধৰক নিউজত ওলাইছে 19 বছৰৰ পিছত কৰা বুলি, যিটো ধৰণে কৰা গৈছে সেইটো ইমান একচেপ্টেবল নহয়। কাৰণ যিমানখিনি আমি জানিব পাৰিছো, ধৰক আপুনি মিডিয়া পৰ্টেলে হওক বা যিকোনো নিউজ পেপাৰত হওক, এইখিনি জনা গৈছে যে তেওঁলোকে প্ৰটেষ্টটো আপোনাৰ মেমৰেণ্ডাম এখন 14 দিন আগতে ছাবমিট কৰিছিল, সেইখনৰ পিছত কোনো ধৰণৰ তেওঁলোকক একো ৰিপ্লাই দিয়া নগ'ল, তাৰ কাৰণে তেওঁলোকে প্ৰটেষ্টত আহিবলগীয়া হয়। আৰু মেমৰেণ্ডামখনত তেওঁলোকে বিশেষ কোনো ইমান টানকে একো লিখা নাছিল, তাত খালি লিখিছিল যে এডমিনিষ্ট্ৰেশ্যনে যে ৰিফৰ্ম এটা আনিব বিচাৰিছে, এটলিষ্ট ষ্টুডেণ্টখিনিক জনাওক বস্তুটো কিয় হৈছে বা যোনটো ফি বঢ়াইছে তাৰ বিনিময়ত কি পোৱা যাব বা ফিটো বঢ়াইছে কিয়। সেই কাৰণটো নজনোৱাকে ফি ইম্প'জ কৰাটো একদমে ঠিক হোৱা নাই, গতিকে তেওঁলোকে সেই গতিকে মই ভাবো যে শ্ৰেণী হিচাপে এই বস্তুটো একচেপ্ট নকৰি প্ৰটেষ্টৰ আহিবলগীয়া অৱস্থাত পৰিছে। মই বুদ্ধৰ ওচৰলৈ আহিছো। চাওক, ছাত্ৰ ছাত্ৰীৰ প্ৰসংগ তথা বিশ্ববিদ্যালয় এখনৰ কথা আহি পৰিলে, আমি এটাই বিচাৰো যে সকলোবোৰ ছাত্ৰ ছাত্ৰী কল্যাণকামী হ'ব লাগে। এখন দেশৰ প্ৰগতিৰ পিছফালে লুকাই থাকে দেশৰ ভৱিষ্যত, অৰ্থাৎ ছাত্ৰ ছাত্ৰী, আৰু তেওঁলোকেই হৈছে দেশৰ তেনে এটি অংশ যি অংশই দেশখনৰ প্ৰগতিৰ সোপান ৰচিবলৈ সক্ষম হয়। এতিয়া আমি যদি নিৰ্দিষ্ট বিশ্ববিদ্যালয়খনৰ প্ৰেক্ষাপটত জুমি চাওঁ, ভাল ধৰণে আলোকপাত কৰোঁ, তেনেহ'লে তেওঁলোকে এতিয়া এনে বিষয়ক লৈ আজি প্ৰতিবাদত নামিবলগীয়া হৈছে, দুই বিষয়ে সমগ্ৰ ভাৰতবৰ্ষক জোকাৰি গৈছে আৰু ইয়াক এনে এক বিষয় হিচাপে বিবেচিত হৈছে। গতিকে আমি বিচাৰোঁ, ই নিশ্চয় এনে এটি বিষয় যিটো বিষয়ক লৈ সৰ্বত্ৰ এক জাগৰণ হ'ব লাগে আৰু আমি তেওঁলোকক সপক্ষে এই জাগৰণটোত অংশীদাৰ হৈ আগবঢ়াই নিয়াত আগভাগ ল'ব লাগে। মই সেইটোৱে প্ৰথমতে আপোনাক জনাব বিচাৰিছোঁ। অভিষেক কাব্ৰা ওচৰলৈ আহিছো। জ্যোতিষ পল ডেকাই ইতিমধ্যে এটা কথা উল্লেখ কৰিছিলে, মেমৰেণ্ডাম দিয়াৰ কথাটো, আৰু এইচ আৰ ডি মিনিষ্ট্ৰীয়ে এইটো কথা কৈছে যে তেওঁলোকে এখন তিনিজনীয়া কমিটি ইতিমধ্যে গঠন কৰিছে। প্ৰথমতে আপোনাৰ মতামতটো দিয়ক আৰু এই সন্দৰ্ভত আপুনি কি? যেতিয়া প্ৰথমে আপুনি পোনপটীয়া প্ৰশ্ন কৰিছিলে যে ইজ ইট কাৰেক্ট, যেতিয়া আমি উত্তৰ চাম, আমি দুটা বস্তু বিশ্লেষণ কৰিব লাগিব। প্ৰথম হ'ল ইকনমিক ডিছপজিশ্যন। যেতিয়া আমি ভাৰতবৰ্ষৰ ইকনমিক ডিছপজিশ্যন দেখিছোঁ এই যোৱা 2-3 মাহত বা যোৱা 2-3 বছৰত, আমি দেখিছোঁ যে ইকনমিক ডিছপজিশ্যন গৈছে ষ্টেচু অফ ইউনিটিলৈ, ইকনমিক ডিছপজিশ্যন গৈছে আপোনাৰ পুঁজিবাদীসকলৰ লোন মাফ কৰিবলৈ, ইকনমিক ডিছপজিশ্যন আপোনাৰ গৈছে MLAs ট্ৰেডিঙক লৈ। কিন্তু আমি এইটো গম পাব লাগিব যে ইকনমিক ডিছপজিশ্যন কোনফালে গৈছে, আৰু ইকনমিক ডিছপজিশ্যনটো কেতিয়াও সেই ছাবচিডিটো বহুত সৰু অংগ, আৰু সেই জে এন ইউকে কিয় এটেক কৰা হৈছে, সদায় জে এন ইউ কিয় টাৰ্গেট কৰা হয়। আৰু দ্বিতীয়ভাৱে আমি জানিব লাগিব যে জে এন ইউৰ ডেমগ্ৰাফিক বা জে এন ইউৰ ডিভিডেণ্ডটো কি, বিকজ যেতিয়া আমি জে এন ইউৰ ডিভিডেণ্ড চাওঁ,
তাত 40% বেছি ছাত্ৰ ছাত্ৰীসকল সেই মাৰ্জিনেলাইজ কমিউনিটিজৰ পৰা বা ডিছএডভান্টেজ পিছপৰা কমিউনিটিজৰ পৰা যদি সেইসকলৰ কাৰণে যদি আমি ইমান বেছি ফিজ হাইক কৰি দিওঁ কিয় এক বহুত আৰু ইয়াতো দুটামান কথা আছে বহুতে কৈছে যে ফিজ হাইকটো 100-300 আহিছে কিন্তু একচুৱেল ফিজ হাইকটো 2,800-7,000 তো যেতিয়া আমি সেই ফিজ হাইকটো আমি মানে চাওঁ আমাৰ সেই ডেমগ্ৰাফিক ডিভিডেণ্ডটো চাওঁ যেতিয়া জে এন ইউ ডিভিডেণ্ডটো চাওঁ বিশেষকৈ সেয়া কেতিয়াও জে এন ইউৰ বাবে এচেপ্টেবল নহয় আৰু সেইবাবে মই এইটো চৰকাৰে হওক বা এম এইচ আৰ ডি মিনিষ্ট্ৰীয়ে হওক তাক শুদ্ধ বুলি নকওঁ আৰু যিধৰণে জ্যোতিষ পালে ক'লে সেই মেমৰেণ্ডামৰ কথা হয় ময়ো মেমৰেণ্ডামখন পঢ়িছিলোঁ যে সেই মেমৰেণ্ডাম যেতিয়া ইছ্যু কৰা হৈছিলে যেতিয়া মেমৰেণ্ডামটো তেখেতসকলে ইছ্যু কৰিছিলে জে এন ইউ এছ ইউ এ কৰিছিলে আৰু সেই মেমৰেণ্ডামৰ ৰিয়েকশ্যন কি হৈছে আমি চাব লাগিব ভাৰতবৰ্ষৰ বিভিন্ন চৰকাৰী বিশ্ববিদ্যালয় কেন্দ্ৰীয় বিশ্ববিদ্যালয়ে সেই মেমৰেণ্ডামক ছাপৰ্ট কৰিছে জে এন ইউ এছ ইউ ডিচিশ্যনটো জে এন ইউ এছ ইউৰ সেই লাইক মেমৰেণ্ডামো ছাপৰ্ট কৰিছে সেইবাবে সেই মেমৰেণ্ডামটো আমি কিবা মানে ভাইগাৰাছ মেমৰেণ্ডাম নহয় আমি সেইটো এটা উচ্চ মানে উত্তম মূল্য দিয়াটো উচিত মধুস্মিতা বৰদলৈ ওচৰলৈ আহিছো যিটো প্ৰসংগ উত্থাপন হৈছে মই তাৰ লগত এটা কথা আকৌ এড কৰি পেলাই ক'ব বিচাৰিছো অভিষেক কাবৰে যিটো ফিজৰ কথা উত্থাপন কৰিছিলে ভাৰতবৰ্ষত এনেকুৱা বহুত পৰিয়াল আছে আমাৰ অসমতে আছে আমাৰ ওচৰে পাজৰে আছে যাৰ মাহিলী আয় 10,000 কেতিয়াবা হয়তো কম হ'ব পাৰে কাৰোবাৰ হয়তো 12,000 কাৰোবাৰ 10,000 কম গতিকে 7,000 যদি তাৰ ফিজতে যায় সেই পৰিয়ালটো যদি 7,000 এমাউণ্ট তাৰ ফিজতে যাবলগীয়া হয় প্ৰতি মাহত বা তেনেকুৱা মোটা অংকৰ এটা পৰিমাণ বছৰত যদি যাবলগীয়া হয় কেনেকে চাৰ্ভাইভ কৰিব সেই মাহিলীটো হয় এনেকুৱা বহুত পৰিয়াল আছে যি নিজৰ বেচিক নেচেচিটিজখিনিকে মিট কৰিব নোৱাৰে তেনেকুৱা ক্ষেত্ৰত যদি এজুকেশ্যনটো ইমান এক্সপেঞ্চিভ হৈ যায় তেতিয়া সেইটো এটা লাক্সাৰী টাইপৰ বস্তু হৈ যাব আৰু এজুকেশ্যনটো লাক্সাৰী নহয় এজুকেশ্যনটো আমাৰ এটা বেচিক ৰাইট হয় আৰু এতিয়া আচলতে জে এন ইউত যিটো প্ৰতিবাদ হৈছে সেইটো আচলতে গোটেই দেশতে হ'ব লাগে কাৰণ যিহেতু যি ধৰণে একচুৱেলি দিনত দিনে গোটেই ইউনিভাৰ্চিটিবোৰত আমি দেখিব পাৰোঁ যে ইভেন আমি যদি আই আই টিৰ ফি ষ্ট্ৰাকচাৰ চাওঁ বা আই আই এমৰ ফি ষ্ট্ৰাকচাৰ চাওঁ তেওঁলোকৰো এনুৱেল হোষ্টেল চাৰ্জেছ আই আই টি বম্বেত এৰাউণ্ড 20,000 আই আই টি দেলহিত তেওঁলোকৰ এনুৱেল হোষ্টেল চাৰ্জেছ এৰাউণ্ড 15,000 তেনে ক্ষেত্ৰত হয়তো ক'ব পাৰে মানুহে যে 3,600 পাৰ এনাম জে এন ইউত বহুত কম হ'ব পাৰে কিন্তু আচলতে হোষ্টেল ফিজটো এটা প্ৰফিট চাৰ্জেছ বা তেনেকুৱা ভাৱত ইউনিভাৰ্চিটিয়ে কেতিয়াও ল'ব নালাগে এজুকেশ্যনটো বেচিক ৰাইট হয় আৰু অভিয়াছলি গতিকে মই ভাবোঁ যে জে এন ইউত যিটো প্ৰতিবাদ হৈছে সেইটো মানে সমগ্ৰ দেশতে এই বিষয়ে চব এৱেৰ হোৱা উচিত এই বিষয়ে মই আকৌ জ্যোতিষ পলৰ পৰা আৰম্ভ কৰিবলৈ বিচাৰিম The government is saying that you cannot have fees in such a low subsidized way forever. কিন্তু কথাটো হল যে আমাৰ ভাৰতবৰ্ষই 5 trillion ইকনমিৰ পৰিকল্পনা কৰি আছে ভাৰতবৰ্ষই বহুত ডাঙৰ ডাঙৰ সপোন দেখিছে ডিজিটেল ইণ্ডিয়াৰ সপোন দেখিছে তাতকৈ হয়তো ডাঙৰ ডাঙৰ সপোন দেখিছে এতিয়া কথাটো হল কি এই ছাত্ৰ ছাত্ৰীখিনিৰ ক্ষেত্ৰত ভাৰতবৰ্ষই ছাবচিডাইজ ৰেটত শিক্ষা ব্যৱস্থাটো কৰিব নোৱাৰে নেকি কাৰণ শিক্ষা অবিহনে অৰ্থনীতিৰ যিটো বিকাশ অৰ্থনীতিৰ বিকাশটো বাদেই দিব এখন দেশৰ সামগ্ৰিক বিকাশ কেতিয়া শিক্ষাৰ অবিহনে সম্ভৱপৰ নহয় গতিকে শিক্ষাৰ ক্ষেত্ৰতে ছাবচিডাইজ ৰেটৰ ব্যৱস্থা কৰিব নোৱাৰে এতিয়া সেইটো চাবলৈ গ'লে যদিও গভৰ্ণমেণ্টে যোনটো ষ্টেটমেণ্ট দিছে সেইটো একচুৱেলি আইৰনিকেলো হয় কাৰণ কেইবছৰমান আগত হওক 10 বছৰ এৰাউণ্ড তেনেকুৱা হ'ব তাৰ আগত যদি চাই আমাৰ আৰু এটা বস্তু আছিল যে আমাৰ প্ৰাইমাৰী এডুকেশ্যন হায়াৰ এডুকেশ্যনটো বৰ্তমান নাই কৰা প্ৰাইমাৰী এডুকেশ্যন চেক্টৰটো ফ্ৰী অফ কষ্ট কৰাৰ কথা কৈছে সেই একেখন গভৰ্ণমেণ্টে আপোনাৰ হায়াৰ এডুকেশ্যনটো কৈ আছে এতিয়া যে ছাবচিডাইজ ৰেটত দিব নোৱাৰে আৰু যোনটো ইকনমি 5 trillion ৰেটত ইকনমিৰ যোনটো কথা ওলাইছে এতিয়া আপুনি এডুকেশ্যন চেক্টৰ হওক বা হেল্থ চেক্টৰ হওক এখন কাণ্ট্ৰিত সেই দুটা এটা প্ৰাইমাৰী নীড হয় তো যদি গভৰ্ণমেণ্টে কয় যে এডুকেশ্যন চেক্টৰটো ছাবচিডাইজ ৰেটত চলাই যাব নোৱাৰে সেইটো তেওঁলোকৰ এতিয়া আমি ভাল এটা ছাইড হিচাপত চাম নে তেওঁলোকৰ ড্ৰবেক হিচাপত চাম কাৰণ আমি এতিয়া হায়াৰ এডুকেশ্যনটো মানে কেনেকুৱা ইপিনে গভৰ্ণমেণ্টে আপোনাৰ এইবিলাকো কৈ থাকে যে ষ্টুডেণ্টখিনি অলপ প্ৰগ্ৰেছিভ হ'ব লাগে অলপ মানে এণ্টাৰপ্ৰিনাৰশ্বিপ টাইপ বা ষ্টাৰ্টআপ টাইপৰ মাইণ্ডছেট দি আগবাঢ়ি যাব লাগে নেশ্যনখনত মানে যোনটো মেক ইন ইণ্ডিয়া প্ৰজেক্ট নেশ্যনখনৰ কাৰণে কাম কৰি যাব লাগে
তো তেনেকুৱা অৰ্থত যদি ছাবচিডাইজ এটো দিব নোৱাৰে, যিহেতু আমাৰ ইয়াত আপুনি চাব গলে মেক্সিমাম পপুলেশ্যনৰ পাৰ্চেণ্টেজ মিডল ক্লাছ ফেমিলিলৈকে বিলং কৰে, তো যদি তেনেকুৱা কণ্ডিশ্যনত যদি ফি বিলাক এনেকে হাইক কৰি থাকে, এটা পইণ্ট এনেকুৱা আহি যাব যে আপোনাৰ মানুহখিনি পাব্লিকে এফৰ্ড কৰিব নোৱাৰিব, হায়াৰ এডুকেশ্যন প্ৰাইমাৰী এডুকেশ্যনলৈকে কৰি কিনে শেষ কৰি থৈ দিব লগা হ'ব, বিভিন্ন অসুবিধা আহি পৰিব পাৰে। তো তেনেকুৱা ক্ষেত্ৰত ছেম কাণ্ট্ৰিখনতে যদি তেনেকুৱা দুটা মানে অপজিট চাইজ অফ এ কইন টাইপৰ কথা যদি চলি থাকে, আমি কি ধৰণে আগবাঢ়ি যোৱাটো এক্সপেক্ট কৰিব পাৰোঁ, বা আমি যে এতিয়াও ইমান ইণ্ডিপেণ্ডেন্স ইমান বছৰ পিছতো যে ডেভেলপিং নেশ্যনে হৈ আছো, আমি সেই গতিতে থাকি যাম, আমি আগবঢ়াৰ কথা তেনে ক্ষেত্ৰত চিন্তা কৰিব পৰাটো মানে এটা সপোন টাইপ হৈ উঠিব। মই বুদ্ধৰ ওচৰলৈ আহিছো। ফ্ৰী এডুকেশ্যন পলিচি থকা ৰাষ্ট্ৰ বহুত আছে, এই ক্ষেত্ৰত আপুনি ভাৰতৰ ভূমিকা কি ধৰণে আশা কৰে? নিশ্চয়কৈ ভাৰতবৰ্ষৰ প্ৰসংগটো বাদ দি আমি যদি বিশ্বৰ প্ৰেক্ষাপটলৈ অলপ আগবাঢ়ি যাওঁ, তেনেহ'লে আমি দেখিবলৈ পাম ছুইডেন, অষ্ট্ৰিয়া, নৰৱে, চেক ৰিপাব্লিক, ফ্ৰান্স, বেলজিয়াম, এইকেইখন অতি উৎকৃষ্ট নিদৰ্শন। তেওঁলোকে শিক্ষাক মুকলি কৰি দিছে, তেওঁলোকে শিক্ষাক এটা স্বাধীনতা দিছে যে সকলোৱে শিক্ষাটোক বিনামূলীয়াকৈ পাওক। আৰু দেশকেইখনক এতিয়া আমি যদি ভাৰতবৰ্ষৰ তুলনাত চাওঁ, তেওঁলোকে অগ্ৰসৰ হৈছে, কিমান বিশ্ব প্ৰেক্ষাপটত আগবাঢ়ি গৈছে, সেই দিশবোৰ চাবলৈ গ'লে শিক্ষাক আমাৰ দেশতো বিনামূলীয়া কৰাটো উচিত বুলি ভাবোঁ। তাৰ জৰিয়তেহে দেশখনৰ প্ৰকৃতাৰ্থত যিটো দৃঢ়তা তাৰ যিটো, সেইটো উন্নয়নশীল দিশত আগবাঢ়িব বুলি ভাবোঁ। আৰু ছাবচিডাইজ কথাটো নিশ্চয়কৈ আমাৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত ই খাপ খায়, আৰু ই নিশ্চয়কৈ প্ৰশংসনীয় আৰু আদৰণীয় পদক্ষেপ হ'ব যদিহে ই অনাগত ভৱিষ্যতে আমাৰ দেশখনত শিক্ষা ব্যৱস্থাত প্ৰযোজ্য হয়গৈ। সেইটোৱে মই পোনপটীয়া উত্তৰ হিচাপে দিব বিচাৰিছো। যেতিয়া আমি শিক্ষাৰ ক্ষেত্ৰত গভৰ্ণমেণ্ট এক্সপেন্সৰ কথা কওঁ, মই অকণমান আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটলৈ আহিব খুজিম। আজি যেতিয়া আমি কিউবাক লক্ষ্য কৰোঁ, কিউবাই শিক্ষাৰ ক্ষেত্ৰত 12.84% নিজৰ GDPৰ শিক্ষাত ইনভেষ্ট কৰে, কিন্তু ইণ্ডিয়াৰ মাত্ৰ 4.6%। তো যেতিয়া আমি শিক্ষাৰ ক্ষেত্ৰত গভৰ্ণমেণ্টৰ কণ্ট্ৰিবিউচন চাওঁ, মানে গভৰ্ণমেণ্টে যে ছাবচিডি উঠাম বুলি কৈছে, কিন্তু গভৰ্ণমেণ্টৰ নিজৰ কণ্ট্ৰিবিউচননো কিমান, অনলি 4.6%। আৰু শিক্ষা আৰু হেল্থ, স্বাস্থ্য, যিটো আমি যেতিয়া মানে যিটো আটাইতকৈ বেছিক নীডছ হয়, তো সেই দুটাতে আমি দেখিছো যে বহুত কম মানে GDPৰ কণ্ট্ৰিবিউচন আছে। চ' সেইবাবে মই ভাবো যে গভৰ্ণমেণ্টৰ কণ্ট্ৰিবিউচনটো কি, আমি সেইটো লক্ষ্য কৰিব লাগিব। গভৰ্ণমেণ্টৰ কণ্ট্ৰিবিউচন নিশ্চয় বহুত বেছি কম শিক্ষাৰ ক্ষেত্ৰত। শিক্ষাৰ ক্ষেত্ৰত অবভিয়াছলি গভৰ্ণমেণ্টে আৰু বেছি ইনভেষ্টমেণ্ট কৰিব পাৰে। তেওঁলোকে যদি এটা মূৰ্তি, এটা ষ্টেচু অফ ইউনিটি বনাওঁতে 3,000 কোটি টকা ইনভেষ্ট কৰিব পাৰে, তাৰে এটা সামান্য অংগ যদি এজুকেশ্যনত ইনভেষ্ট কৰে, তেতিয়াহ'লে অবভিয়াছলি এটা ভাল ৰিজাল্ট আহিব। এতিয়া আমি যদি চাওঁ, আচলতে এই যেতিয়া ফিজ হাইক হয়, মোৰ মতে যিটো নাৰী শিক্ষা দিয়াৰ এটা বহুত ডাঙৰ প্ৰভাৱ পৰে। কিন্তু কাৰণ আজিৰ দিনতো আমি দেখিব পাওঁ যে যিখন ঘৰত এজন ল'ৰা এজন ছোৱালী থাকে আৰু তেওঁলোক ফাইনেন্সিয়েলি বহুত ষ্ট্ৰং নহয়, তেতিয়া আজিৰ দিনতো ল'ৰাজনৰ শিক্ষাটো বেছি গুৰুত্ব দিয়া হয়। গতিকে এনেকুৱা যেতিয়া অৱস্থা হৈছে যে হায়াৰ এডুকেশ্যনত আৰু বেছি খৰচ কৰিব লগা হ'ব, অভিয়াছলি ফেমিলিজবোৰ ডিছকাৰেজ হ'ব টু চেণ্ড দেয়াৰ ডটাৰ্ছ ফৰ এডুকেশ্যন। গতিকে নাৰী শিক্ষাত ইয়াৰ এটা সাংঘাতিক ইম্পেক্ট পৰিব যদি এডুকেশ্যনত আৰু ইনভেষ্টমেণ্ট কৰা নহয়। এইখন অসমতে নাৰী শিক্ষাৰ কথালৈ যদি চাওঁ, এইখন উইমেন ইউনিভাৰ্চিটিৰ কথা যে আজি কিমান বিতৰ্ক, কিমান প্ৰতিবাদ, কিমান যন্ত্ৰণা খাবলগীয়া হৈছে, গতিকে কথাবোৰ তেনেকুৱাই নহয় জানো? হয় হয়, সমাজক জোকাৰি যোৱা একো একোটা বিষয়। আমাৰ আলোচনা অব্যাহত থাকিব, কিন্তু এই মুহূৰ্তত আমি ল'ব লাগিব ক্ষন্তেক সময় বাণিজ্যিক বিৰতি। কিছু সময় বাণিজ্যিক বিৰতিৰ পিছত পুনৰ আমি উভতি আহিছো যুৱমতৰ শেষ অংশলৈ। মই প্ৰথমতে অভিষেক কাবৰাৰ ওচৰলৈ যাব বিচাৰিছো। আজি প্ৰায় বহুদিন ধৰি জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ একাডেমিক যিসমূহ এক্টিভিটিজ আছে, সেই একাডেমিক এক্টিভিটি যথেষ্ট পৰিমাণে ক্ষতিগ্ৰস্ত হৈছে। শুনা পোৱা মতে তাত প্ৰতিবাদৰ যিটো ভাষা, সেই প্ৰতিবাদৰ ভাষা যথেষ্ট পৰিমাণে অনমনীয় হৈছে। বিশ্বৰ সৰ্ববৃহৎ গণতান্ত্ৰিক গণৰাজ্য ভাৰতবৰ্ষ কি বাৰ্তা বহন কৰে এনেকুৱা ধৰণৰ প্ৰতিবাদৰ ভাষাবিলাকে? প্ৰথম কথা এয়া আহিলে যে যেতিয়া আমি জে এন ইউৰ প্ৰতিবাদৰ লক্ষ্য কৰোঁ,
প্ৰথম কথা আহে যে প্ৰতিবাদ ছাত্ৰ ছাত্ৰীসকলে এই কাৰণে কৰা নাই যে তেখেতসকলে পঢ়িব নোখোজে, প্ৰতিবাদ এই সেইকাৰণেহে কৰিছে যে তেখেতসকলে পঢ়িব খোজে আৰু তেখেতসকলে পঢ়িব পৰা নাই। এই ফিজ হাইক যেতিয়া হৈ যাব তেতিয়া তেখেতসকলে আৰু পঢ়িব নোৱাৰিব। সো প্ৰতিবাদ কৰা প্ৰথম আছে তেখেতসকলে পঢ়িব খোজে সেইকাৰণেহে প্ৰতিবাদ কৰিছে। ইজ ইট নেসেসারি ভায়লেন্ট মেথড ইউজ কৰিবই লাগিব? যেতিয়া ভায়লেন্ট মেথডৰ পাহো, ভায়লেন্ট মেথড একচুৱেলি পুলিচে ইউজ কৰিছিলে অন দা ষ্টুডেণ্টছ, কিন্তু যেতিয়া আমি ছাত্ৰ ছাত্ৰীৰ ফালৰ পৰা চাওঁ ভায়লেণ্ট মেথড ইউজ হোৱা নাই। আৰু দুই তিনিবাৰ বিভিন্ন সংবাদ মাধ্যমত এয়া প্ৰশ্ন ওলাইছিলে যে ভায়লেণ্ট হৈছে নে নাই হোৱা, কিন্তু তাৰ জে এন ইউ এছ ইউ ক্লেৰিফিকেশ্যন দিছিলে যে ভায়লেণ্ট হোৱা নাই। আৰু এটা গণতান্ত্ৰিকভাৱে কৰি দিয়া যেতিয়া প্ৰতিবাদ এখন চলি আছিলে তেতিয়া এয়াও শুনা পৰিছিল, শুনা পোৱা গৈছিলে যে এজন শুনা পোৱা নহয় ইণ্টাৰভিউ পোৱা হৈছিলে যে এজন অন্ধ ছাত্ৰৰ ওপৰতো আক্ৰমণ কৰা হৈছিলে। চ' যেতিয়া আমি প্ৰতিবাদৰ ভাষালৈ যাওঁ, প্ৰতিবাদৰ ভাষা যেতিয়া আমি চাওঁ যে এটা চৰকাৰে এটা পেচেঞ্চ টেষ্ট চাই আছে যে কি আমাৰ ধৈৰ্য পৰীক্ষা কৰি আছে শ্ৰেণী ছাত্ৰ ছাত্ৰীসকলৰ, যে ধৈৰ্য পৰীক্ষাটো লাইক ভাঙিব পাৰিব নেকি আৰু ছাত্ৰ ছাত্ৰীসকল আৰু ভায়লেণ্ট হ'বগে নেকি, কিন্তু সেয়া হোৱাগে নাই। আৰু যেতিয়া আমি গোটেই প্ৰতিবাদৰ লক্ষ্য কৰোঁ, এই ফিজ হাইকৰ প্ৰতিবাদটো কিছুদিনৰ আগত টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছায়েন্সতো হৈছিলে, কিন্তু আজি টিচাৰৰ ফিজ অলমষ্ট প্ৰতিটো ষান্মাসিকত প্ৰায় 50,000 টকা। আৰু এটা লাহে ধীৰে এটা কৰ্পৰেট ইনষ্টিটিউচন হিচাপে টিচটো ফালে মানে টিচখন অগ্ৰসৰ হৈছে। তো সেইবাবে যেতিয়া আমি প্ৰতিবাদৰ ভাষাৰ কথা কওঁ, এটা গণতান্ত্ৰিকভাৱে যেতিয়া প্ৰতিবাদ এখন হৈ থাকে তেতিয়া সেই প্ৰতিবাদক কি ধৰণে সন্মান জনোৱা হয় সেয়াও কিন্তু জানিবলগীয়া বিষয়। কিন্তু বাৰে বাৰে যদি প্ৰতিবাদক হয়তো ইগনোৰ কৰি দিয়া হয়, নহ'লে আজিকালি আমি দেখিছো হোৱাটছএপ ইউনিভাৰ্চিটিত কি ধৰণে গোটেই প্ৰতিবাদক ট্ৰল কৰি দিয়া হয় যে টেক্স পেয়াৰ্ছৰ পইচা নষ্ট হৈছে ইত্যাদি হৈছে। কিন্তু আমি গম পাব লাগিব যে টেক্স পেয়াৰ্ছৰ পইচা গৈ নষ্ট হৈছে ক'ত? এটা আগশাৰী শিক্ষা অনুষ্ঠান যি MHRDৰ সেই ৰেংকিং MHRDৰ ৰেংকিঙৰ মতে ভাৰতবৰ্ষৰ টপ 3ত আছে, আমি সেই প্ৰতিবাদৰ যেতিয়া ভাষালৈ যাওঁ আমি তাৰ আউটকামটো জানিব লাগিব। আমি জে এন ইউৰ আউটকাম কি, জে এন ইউৰ আজি যিটো আউটকাম সেইটো ভাৰতৰ চাগে জে এন ইউতকৈ বহুত হাই ফিজ থকা শিক্ষা অনুষ্ঠানৰ সেই আউটকাম নাই। টেক্স পেয়াৰ্ছৰ কথা কোৱা হৈছে, ইফালে নীৰৱ মোদী হওক বা বিজয় মালিয়াৰ দৰে ব্যক্তিয়ে তেওঁলোকে কেনেধৰণে ভাৰতবৰ্ষখনক ক্ষতিগ্ৰস্ত কৰিছে সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। মই জ্যোতিষপুৰৰ ওচৰলৈ আহিব বিচাৰিছো, প্ৰতিবাদৰ মাধ্যম প্ৰতিবাদৰ ভাষাসমূহক লৈ আপোনাৰ মতামত কি? এতিয়া প্ৰতিবাদত তেওঁলোকে বিভিন্ন ধৰণৰ মাধ্যম ইউজ কৰিছে, যোনটো আমি ধৰক যুৱ প্ৰজন্ম হিচাপে আমি মেক্সিমাম ইউজ কৰোঁ ছ'চিয়েল মিডিয়া। তাত আপুনি যদি চাই এটা বস্তু মানে কবলৈ গ'লে এতিয়া বেয়াও লাগে এজন ছাত্ৰ হিচাপে, আমি দেখা পাইছোঁ যে ভাৰতবৰ্ষত আমাৰ বিভিন্ন ধৰণৰ দল সংগঠন গঢ়ি উঠিছে, বিভিন্ন ধৰণৰ দল সংগঠন, বিভিন্ন ধৰণৰ আইডিয়লজি থাকে, বিভিন্ন ধৰণৰ বেকিং থাকে। এতিয়া এইটো ক্ষেত্ৰত আমি যোনটো ফি হাইক হৈ আছে এনেকুৱা হোৱা নাই যে অকল জে এন ইউতে হৈ আছে, কিন্তু তেওঁলোকৰ পৰা প্ৰটেষ্টটো নিউজত ফ'কাছ হৈছে বিকজ তেওঁলোক বেছি কনচাৰ্ণটো দেখাব পাৰিছে, ফুটাই উঠাব পাৰিছে, বাকী ইনষ্টিটিউচনসমূহে হয়তো পাৰা নাই। আৰু ইয়াৰ ড্ৰবেকটো ক'ত থাকি গৈছে, এটা লুপ হল থাকি গৈছে, এই যে আমি বিভিন্ন ধৰণৰ দল সংগঠনত যে সংগঠিত হৈছোঁ, কোৱাটো মই বেয়া বুলি কোৱা নাই, চবৰে এইটো পাৰ্চনেল কথা এটা, কিন্তু তাৰ ফলত কি হৈছে, ছাত্ৰ সমাজ বুলি যোনটো এটা সমাজ থাকিব লাগিছিল ভাৰতবৰ্ষত সেই বস্তুটো নাইকিয়া হৈ যাব ধৰিছে। সেই গতিকে ছাত্ৰখিনি আমাৰ ছাত্ৰ ছাত্ৰীখিনিৰ ওপৰত বিভিন্ন ধৰণৰ যেনেকে এতিয়া ফ্ৰী হাইকটোৱে লওক, যিটো ধৰণে যোনটো মাধ্যমেদি কৰিছে, যিটো ৱেট কৰিছে, সেইটো মানে কোনো ধৰণে গ্ৰহণযোগ্য নহয়। কোনো ধৰণৰ প্ৰায় ইনফৰ্মেশ্যন নোহোৱাকে, কোনো ধৰণৰ ডিছকাশ্যন নোহোৱাকে, ষ্টুডেণ্টছখিনিক কনভিন্স নকৰোৱাকে, বা এই বস্তুটো ট্ৰান্সপেৰেঞ্চিটো নাই যে কিয় ফি হাইক হৈ আছে, ইমানখিনি যে হাইক হৈ আছে তাৰ বিনিময়ত কি পাব, তেনেকুৱা ধৰণৰ ট্ৰান্সপেৰেঞ্চিখিনি নোহোৱাকে কোনো এজন মানুহে কেতিয়াও একচেপ্ট কৰি ল'ব নোৱাৰে। এতিয়া যদি আমি বজাৰ কিয়াৰে বস্তু কিনিব যাওঁ, বস্তুটো দাম যদি 10 টকা লয়, কিয় লয় আমি বাৰ বাৰ সোধো, কিন্তু ফি হাইকৰ ক্ষেত্ৰত সেই বস্তুটো কেলেই কৰা যোৱা নাই। আৰু তাৰ ক্ষেত্ৰত আমি গোটেই ছাত্ৰ ছাত্ৰীখিনি ছাত্ৰ সমাজ হিচাপে আগবাঢ়ি অহাটো উচিত। মই মধুস্মিতা বৰদলৈ ওচৰলৈ আহিছো। এই ছ'চিয়েল মিডিয়াৰ যিটো প্ৰসংগ উত্থাপন হৈছে, ইউজ অফ ছ'চিয়েল মিডিয়া, বহু ক্ষেত্ৰত ছ'চিয়েল মিডিয়াৰ ইতিবাচক অৰ্থাৎ পজিটিভ ইম্পেক্ট আমি দেখিবলৈ পাইছো। প্ৰটেষ্টৰ আৰম্ভণি হৈছে, প্ৰতিবাদৰ আৰম্ভণি হৈছে ছ'চিয়েল মিডিয়াত, আৰু সকলো হৈছে। কিন্তু কেতিয়াবা কেতিয়াবা এই ছ'চিয়েল মিডিয়াই এই প্ৰতিবাদসমূহত বেয়া কিছুমান প্ৰতিচ্ছবি বহন কৰে, আৰু ছ'চিয়েল মিডিয়াই কেতিয়াবা বেয়া ইম্পেক্টো বা নেতিবাচক প্ৰভাৱো পেলাব পাৰে। জে এন ইউৰ ক্ষেত্ৰত বা জে এন ইউ ইছ্যুটোৰ ক্ষেত্ৰত ছ'চিয়েল মিডিয়া কি ধৰণে ইউজ কৰা হৈছে, কেনেধৰণে প্ৰভাৱিত কৰিছে? ছ'চিয়েল মিডিয়া জে এন ইউ প্ৰটেষ্টত দুই ধৰণতে দেখা গৈছে, ভাল ক্ষেত্ৰতো বেয়া ক্ষেত্ৰতো। ছ'চিয়েল মিডিয়াৰ এটা ডাঙৰ বেনিফিট এইটোৱে যে
আজি এতিয়া ছ'চিয়েল মিডিয়াৰ থ্ৰুৱেদি নিজৰ অপিনিয়নটো ভইচ কৰাটো ইজি হৈ গৈছে। হয়তো এনেকুৱা হ'ল হয় যে নেশ্যনেল মিডিয়াত তেওঁলোকৰ প্ৰব্লেমছবোৰ ৰিফ্লেক্ট নহ'বও পাৰিল হয় বিকজ প্ৰতিটো নিউজ চেনেলৰো কিছুমান পাৰ্চনেল আইডিঅলজি থাকে, কিন্তু ছ'চিয়েল মিডিয়াৰ থ্ৰুৱেদি উইদাউট ডিপেণ্ডিং অন দ'জ মিডিয়া ফৰ্মছ দে কেন ট্ৰেন্সফাৰ দ'জ থটছ। এতিয়া ছ'চিয়েল মিডিয়াৰ যদি কিছুমান বেয়া ক্ষেত্ৰ চাব যাওঁ, এতিয়া জে এন ইউ প্ৰটেষ্টটো এৰাউণ্ডত ৰিভল্ভ কৰি কিছুমান মিছা খবৰ ওলাইছে। যেনেকৈ মই পঢ়িছোঁ যে এজন মানুহ এনেকুৱা মিছ ইনফৰ্মেশ্যন ওলোৱা হৈছে যে তেওঁ 1989ৰ পৰা তাত পি এইচ ডি কৰি আছে আৰু তেওঁ এৰাউণ্ড 47 ইয়াৰ্ছ, আৰু তেওঁৰ নাম মইনুদ্দিন। কিন্তু যেতিয়া ভালছে চোৱা গ'ল চালি চাৰি এইটো গম পোৱা গ'ল যে আচলতে তেওঁৰ নামটো মইনুদ্দিন নহয়, তেওঁৰ নাম পংকজ আৰু তেওঁ তাত পি এইচ ডি কৰি থকা নাই, এম ফিল কৰি আছে হয়, মই অলপ পাহৰিছোঁ। কিন্তু গতিকে দেখা গৈছে যে এনেকুৱা ধৰণৰ, মই এটা এক্সাম্পল দিছোঁ যে কেনেকুৱা ধৰণৰ মিছা খবৰো ছ'চিয়েল মিডিয়াৰ থ্ৰুৱেদি পাছ হৈছে এই প্ৰটেষ্টটো এৰাউণ্ডত ৰিভল্ভ হৈ পেলাই। বুদ্ধজ্যোতিৰ ওচৰলৈ আহিছোঁ ছ'চিয়েল মিডিয়া প্ৰসংগত। নিশ্চয়কৈ সংবাদ মাধ্যম তথা যি নতুনকৈ আৱিষ্কৃত ছ'চিয়েল মিডিয়াৰ যিখন প্ৰেক্ষাপট, সেই প্ৰেক্ষাপটে আমাক এনে এক মুক্তকণ্ঠ দিছে যি মুক্তকণ্ঠক আমি ব্যৱহাৰ কৰিছোঁ ইতিবাচকভাৱেও নেতিবাচকভাৱে। নিশ্চয়কৈ এতিয়া নিৰ্দিষ্ট জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ ঘটনাটো যদি চালিৰে চাবলৈ যাওঁ, তেন্তে মধুস্মিত বৰদলৈ কোৱাৰ দৰে ইয়াক কিছু সংখ্যকে এক বিপথে পৰিচালিত কৰিছে আৰু ইয়াক বেলেগ ধৰণে ব্যৱহাৰ কৰিছে, যি ব্যৱহাৰৰ ফলশ্ৰুতিত আমাৰ সন্মুখলৈ কিছুমান এনে খবৰ আহি পৰিছে যিসমূহ খবৰে গোটেই আন্দোলনটোক, তেওঁলোকৰ যি প্ৰতিবাদৰ যি ভাষাটোক আমাৰ সন্মুখত উপস্থাপন কৰিছে নেতিবাচক হিচাপে। গতিকে এই বিষয়টোক মই ভাবোঁ অকল জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰতে নহয়, অন্যান্য প্ৰতিবাদৰ ক্ষেত্ৰতো মই দেখিবলৈ পাওঁ, অসমৰ প্ৰেক্ষাপটতো হওক। গতিকে এইটো হ'বই অকল জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ প্ৰসংগটোতেই নহয়, কিছু সংখ্যকে নেতিবাচক যিসকলে চিন্তাধাৰাৰে আগবাঢ়িব বিচাৰে সমাজখনত, যিসকলে নেতিবাচক চিন্তাধাৰাৰে বিষবাষ্প ছটিয়াই দিবলৈ চেষ্টা কৰে, তেওঁলোকে এই ধৰণৰ কাৰুকাৰ্যৰে উৰা বাতৰিৰ মাধ্যম বা উৰা বাতৰিৰ সহায় ল'বই আৰু গোটেই আন্দোলনৰ যি কাৰ্যসূচী ভাগ তাক সম্পূৰ্ণৰূপে এক নেতিবাচক দিশলৈ লৈ যাবলৈ চেষ্টা চলাব। গতিকে মই ভাবোঁ যিসকলে অহোপুৰুষাৰ্থ কৰিছে, যিসকলে প্ৰচেষ্টা চলাইছে গোটেই আন্দোলন ভাগক তাৰ সফলকামী দিশলৈ লৈ যোৱাৰ ক্ষেত্ৰত চেষ্টা চলাইছে, ইমানখিনি তেওঁলোকে মুক্তকণ্ঠৰে আগবাঢ়িব চেষ্টা কৰিছে, তেওঁলোকে নিজৰ শিক্ষাৰ কথাক লৈ লাগিছে। গতিকে ইতিমধ্যে আমাৰ অভিষেকে কোৱাৰ দৰেই গোটেই বিষয়টোক শিক্ষাৰ প্ৰসংগটো অহাৰ কাৰণে মই ভাবোঁ গোটেই সকলো ওলাই আহিব লাগে আৰু বিশেষকৈ বুদ্ধিজীৱীসকল আৰু সংবাদ মাধ্যম এই ক্ষেত্ৰত সচেতন হ'ব লাগে আৰু কেইজনমানে চিন্তা কৰা নেতিবাচক দিশসমূহক পৰিহাৰ কৰি তাৰ উচিত দিশসমূহ চালি জাৰি সম্পূৰ্ণ আন্দোলনটোক সফলকামী দিশলৈ নিয়াত আগবঢ়াই নিব লাগে। গতিকে সেইখিনি মই জ্যোতিষকলাৰ ওচৰলৈ আহিব বিচাৰিছোঁ। উচ্চ শিক্ষা গ্ৰহণৰ সময় আৰু এই সময়খিনি খুব প্ৰডাক্টিভলি মানুহে ইউজ কৰিব লাগে, এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ এইসমূহ বিষয়ক লৈ, প্ৰডাক্টিভ কিছুমান বিষয়ক লৈ মানুহ ব্যস্ত থাকিব লাগে আচলতে ক'বলৈ গ'লে ছাত্ৰ ছাত্ৰীসকলে। কিন্তু এইটো সময়তে সেইসকল ছাত্ৰ ছাত্ৰীৰ প্ৰটেষ্টত লাগি আছে, তেওঁলোকৰ বহুমূলীয়া সময় নষ্ট হৈছে, গতিকে কি ধৰণৰ বাৰ্তা বহন কৰিছে কথাটো কমি সিংহই জানো। এইটোৱে যোনটো মানে তাত চিটুৱেশ্যন চলি আছে তাৰ যোনটো বাৰ্তা মানে আমি পাইছো, ধৰক যোনটো এটা মেছেজ কনভে হৈ আছে, এনেকুৱা হৈ আছে যে এখন ইনষ্টিটিউচন তাৰ এটা ছেমিষ্টাৰ কমপ্লিটলি শেষো হোৱা নাছিল, তাৰ মাজতে ফি হাইকৰ বস্তু এটা উত্থাপন হৈছে তাত, সেইটোত এডমিনিষ্ট্ৰেশ্যনে অলপ মানে যদি ভালকে চালে হয়তো ছেমিষ্টাৰ শেষতো বস্তু উঠাব পাৰিলে হয় বা নেক্সট ছেমিষ্টাৰ আৰম্ভণিটো আলোচনাটো চলাব পাৰিলে হয়, বা তেনেকুৱা নকৰাৰ ফলত ষ্টুডেণ্টখিনি নিজৰ একাডেমিক এক্টিভিটি হওক বা কাৰিকুলাৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি হওক সেইখিনি বাদ দি প্ৰতিষ্ঠানত নামি আহিবলৈ বাধ্য হৈছে। এতিয়া তাৰ পৰা তেনেকুৱা যদি হয়, হায়াৰ এডুকেশ্যন ছেক্টৰত যদি এনেকুৱা চিটুৱেশ্যন চলি থাকে, তেতিয়াহ'লে আমি মানে যোনটো আমি এটা উন্নতি এটা এক্সপেক্ট কৰি আছো বা নেশ্যনখনৰে, যদি অকল এখন ইনষ্টিটিউচনত ফ'কাছ নকৰি যদি নেশ্যনখনৰ ক্ষেত্ৰতো যদি চাব যাওঁ, যিটো আমাৰ এক্সপেক্টেশ্যন আছে যে উইদিন নেক্সট 5 ইয়াৰ্ছ আমাৰ কিখিনি প্ৰগ্ৰেছ হ'ব লাগে, সেইখিনি হয়তো আমি নাপাম, বা ইনষ্টিটিউচনৰ যোনটো টাৰ্গেট এটা থাকে সেই টাৰ্গেটটো হয়তো নাপাব। তো তাৰ ক্ষেত্ৰত ষ্টুডেণ্টখিনিৰ লগত পাৰা পৰ্যন্ত এডমিনিষ্ট্ৰেশ্যনে কোঅপাৰেটহে কৰিব লাগিছিল, সেইটো নকৰি তেওঁলোকে মানে তেওঁলোকক ছাপ্ৰেছ কৰিবলৈহে চাই আছে আৰু সেইটো ষ্টুডেণ্টখিনিয়ে কোনো ধৰণে গ্ৰহণ কোনো ষ্টুডেণ্টে নকৰে, সেইটো অকল জে এন ইউ বুলি নহয়। মই সময় কমি আহিছে আমাৰ,
অনুষ্ঠানটো শেষ কৰিব লাগিব। অভিষেক কাব্ৰাৰ পৰা আৰম্ভ কৰিম, সকলোলৈ এটা মুকলি প্ৰশ্ন। সংবিধান প্ৰদত্ত এটা অধিকাৰ, শিক্ষাৰ অধিকাৰ, আৰ্টিকল 21A অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন গেৰাণ্টিজ দ্য ৰাইট টু এডুকেশ্যন, আৰ্টিকল 51A অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন যিয়ে ফাণ্ডামেণ্টেল ডিউটিজৰ কথা কৈছে, আৰু 6-14 বছৰ শিশুৰ ক্ষেত্ৰত ল'বলগীয়া, অভিভাৱকে ল'বলগীয়া বাধ্যতামূলক শিক্ষাসমূহৰ কথা কৈছে। এতিয়া কথাটো হ'ল, সংবিধান প্ৰদত্ত যিসমূহ অধিকাৰ, সংবিধান প্ৰদত্ত যিসমূহ, সংবিধানৰ যিসমূহ কৰ্তব্য, সংবিধানে আমাক প্ৰদান কৰা যিসমূহ কৰ্তব্য, আমি কোৱাটো খুব সহজ, কিন্তু সেই অধিকাৰসমূহক সুৰক্ষিত কৰিবলৈ, তাক বাস্তৱত ৰূপায়িত কৰিবলৈ ব্যৱস্থা গ্ৰহণৰ কথাটো, বা এই ক্ষেত্ৰত চৰকাৰৰ যিটো ভূমিকা বা আমাৰ নেতৃবৰ্গৰ যি ভূমিকা, সেই ভূমিকাৰ ক্ষেত্ৰত সকলোৰে মতামত জানিব বিচাৰিছো। হয়, প্ৰথমতে আপুনি আৰ্টিকল, আপুনি ৰাইট টু এডুকেশ্যনৰ কথা ক'লে, ৰাইট টু এডুকেশ্যনৰ যেতিয়া আমি বৰ্তমান যি ধৰণে ইমপ্লিমেণ্ট হৈ আছে আমি তাৰ অৱস্থা চাওঁ, মোক সঁচাকৈ এনেকুৱা লাগে যে ৰাইট টু এডুকেশ্যন বহুত ঠিক দিনত আৰম্ভ হৈছিলে, 1 এপ্ৰিল 2010, অৰ্থাৎ এপ্ৰিল ফুলৰ দিন। এতিয়া যেতিয়া মই আগবাঢ়ি যাওঁ আৰু এই ইছ্যুটোলৈ যেতিয়া জেএনইউ ইছ্যুখনলৈ আহোঁ, তেতিয়া আমি দেখোঁ যে আপুনি আৰ্টিকেল 21 যিটো প্ৰাইমেৰী যিটো এডুকেশ্যনৰ দিয়া আৰ্টিকেল 51ৰ কথা কৈছে, যিটো আমাক সংবিধানে দিছে, কিন্তু সংবিধানে আকৌ আমাক প্ৰস্তাৱনা ইণ্ডিয়া ইজ এ ডেমক্ৰেটিক, মানে ডেমক্ৰেচিও দিছে, কিন্তু সেইটোতো ডেমক্ৰেটিকভাৱে কৰা আন্দোলনক কিন্তু বাধা দিয়া হৈছে। সংবিধানত আৰ্টিকেল 15ত আমি ৰাইট টু ইকুৱেলিটি পাইছো, কিন্তু সেইটোতে আমি দেখিছো যে ইকুৱেল এক্সেছ টু এডুকেশ্যন পোৱা নাই। সেইবাবে আমি সংবিধানৰ যিখিনি আমাক সংবিধানে প্ৰদান কৰা, মানে যিখিনি আমাক ৰাইটছ দিছে, সেই বস্তুটো মানে সেই ৰাইটছখিনিও ইমপ্লিমেণ্ট হোৱা নাই। আৰু শেষত মই এটা কথাই ক'ম, ৰাধাকৃষ্ণন কমিটি অফ এডুকেশ্যনে কৈছিল, এডুকেশ্যন হ'ব লাগে ডেমক্ৰেটিক, চাইণ্টিফিক আৰু প্ৰগ্ৰেছিভ, অৰ্থাৎ গণতান্ত্ৰিক, বৈজ্ঞানিক আৰু প্ৰগতিশীল। কিন্তু যিটো সময়ত এয়া দেখা যায় যে ছাত্ৰ ছাত্ৰী, শিক্ষক, কৰ্মচাৰী ইত্যাদিৰ সেই কণ্ঠটো ৰোধ কৰা হয়, এয়া কিন্তু ডেমক্ৰেটিক এডুকেশ্যন নহয়। যিটো সময়ত আমি দেখো যে আজি বিজ্ঞান আৰু মাইথলজিক মিক্স কৰি দিয়া হৈছে, হিষ্ট্ৰিক মেনিপুলেট কৰি দিয়া হৈছে, এয়া কোনো চাইণ্টিফিক এডুকেশ্যন নহয়। আৰু যেতিয়া আমি প্ৰগতিশীলৰ কথা কওঁ, মই আপোনালোকক কৈছিলো কি ধৰণে আমাৰ ইণ্ডিয়াই এডুকেশ্যনত কিমান GDPৰ পাৰ্চেণ্টেজ কণ্ট্ৰিবিউট কৰিছে, আৰু এয়া গোটেই বস্তুটোৰ বেকড্ৰপত আচলতে এতিয়া নতুন শিক্ষানীতি আহি আছে, তাত আমি দেখিছো এতিয়া যেতিয়া আমি প্ৰগতিশীল শিক্ষাৰ কথা কওঁ, এতিয়া উইমেন ষ্টাডিজ নাই, জেণ্ডাৰ ষ্টাডিজ নাই, ডেভেলপমেণ্ট ষ্টাডিজ নাই। চ' বেচিকেলি আমি দেখিছো যে সেই যি 3 বেচিক এলিমেণ্টছ এডুকেশ্যনৰ হয়, ডেমক্ৰেটিক, চাইণ্টিফিক, প্ৰগ্ৰেছিভ, সেই বস্তুখিনি লাইক শিক্ষাৰ পৰা দূৰ কৰিব খুজিছে। আৰু সেইবাবে আমাক সেই ডেমক্ৰেটিক, চাইণ্টিফিক আৰু প্ৰগ্ৰেছিভ ৰাইটছ এছিয়'ৰ কৰিব লাগিব, ইম্পৰ্টেণ্টলি ভকেচনেল এডুকেশ্যন। হয়, মই মধুস্মিতাৰ ওচৰলৈ আহিছো। শেষ মন্তব্যত ক'বলৈ গ'লে, এফালে আমি আজি নিউ এজুকেশ্যন পলিচি যিটো প্ৰপ'জ কৰা হৈছে তাত দেখা পাওঁ যে তেওঁলোকে ৰাইট টু এজুকেশ্যনৰ যিটো বয়সৰ সীমা সেইটো ষ্ট্ৰেচ কৰাৰ বিষয়ে কৈছে, আৰু আনহাতে হায়াৰ এজুকেশ্যনত এনেকুৱা হৈ পৰিছে যে ফিজ হাইকৰ কাৰণে আনএফৰ্ডেবল হৈ পৰিছে হায়াৰ এজুকেশ্যনটো। গতিকে আচলতে আজি যিটো JNUৰ ইছ্যু, য'ত আচলতে আমি যিটো ছ'চিয়েল মিডিয়াত দেখিব পাইছোঁ যে তাত দল সংগঠনবোৰে নিজৰ পাৰ্চনেল আইডিঅ'লজিজ, নিজৰ আইডিঅ'লজিজবোৰ বাদ দি পেলাই তেওঁলোকে সকলোৱে আচলতে আজি এই ডিচিশ্যনটোৰ বিপক্ষে ৰাস্তাত প্ৰটেষ্ট দিছে, সকলো দল সংগঠন JNUত। গতিকে আচলতে এডুকেশ্যনটো যে এটা বেচিক ৰাইট, সেইটো সকলোৱে বুজি পাইছে, আৰু JNUৰ যিটো ইছ্যু সেইটো আচলতে গোটেই সমগ্ৰ দেশতে ইয়াৰ চৰ্চা হোৱা উচিত, যিহেতু এডুকেশ্যনটো এটা লাক্সাৰী হৈ পৰিব নালাগে আমাৰ দেশত। গতিকে মই ভাবোঁ ইয়াৰ বিষয়ে আৰু চৰ্চা হোৱা উচিত আমাৰ এই দেশত। মই শেষত এটাই কথা ক'ব বিচাৰিম যে গোটেই আন্দোলনটোত জড়িত হৈ আছে সেইসকল ছাত্ৰ ছাত্ৰী যিসকল দৰিদ্ৰ সীমাৰেখাৰ তলত এতিয়া তেওঁলোকৰ ঘৰখন চলি আছে, তেওঁলোকৰ ইতিমধ্যে আপুনি উল্লেখ কৰিছে 7,000 টকা বা তেওঁলোকৰ দৰমহা যিমান তাতকৈ বেছি তেওঁলোকৰ বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক প্ৰক্ৰিয়াত আহি পৰে। গতিকে সেইসকল ছাত্ৰ ছাত্ৰীৰ কথা ভাবিব লাগিব আমি। তাত এনেকুৱা শিক্ষাৰ্থীও আছে যাৰ পিতৃ মাতৃয়ে চাহ দোকানী হয় বা ঠেলা চলায়, বহুত নিদৰ্শন পাইছোঁ, আৰু সেই গতিকে বিচাৰোঁ সেইসকল ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত সপোনবোৰ হেৰাই যাব নালাগে, হয় নিঃসন্দেহে, আৰু সেইকাৰণে বিচাৰিছোঁ সেইসকল ছাত্ৰ ছাত্ৰী আচলতে আগবাঢ়ি যাওক, কাৰণ তেওঁলোকৰ সপোনবোৰ এনেকুৱা, তেওঁলোকে যি এনেকুৱা এটা পৰিৱেশৰ পৰা ওলাই আহে য'ৰ পৰা ওলাই আহি আশা কৰে যে এদিন সেই পৰিৱেশটো সলনি কৰিবলৈ সক্ষম হ'ব। আৰু ভাৰতবৰ্ষত সেইটো এটা ডাঙৰ গুৰুত্বপূৰ্ণ বিষয় যে দৰিদ্ৰতা
আমাৰ দিশৰ পৰা আঁতৰ হ'ব লাগে, নিৰ্মূলকৰণ হ'ব লাগে। সেই দৰিদ্ৰ পৰিয়াল দৰিদ্ৰ পৰিৱেশৰ পৰা ওলাই আহি বহু ছাত্ৰ ছাত্ৰীয়ে ভাৰতবৰ্ষক নেতৃত্ব দিছে আৰু জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ দৰে এখন বিশ্ববিদ্যালয়ত তেওঁলোকে পঢ়িবলৈ পাই আছে। আৰু হঠাৎ যেতিয়া এনে এটা মাধমাৰ এনে এটা বিষয় আহি তেওঁলোকক হঠাৎ বজ্ৰপাতৰ দৰে আহি পৰিছে তেওঁলোকৰ মনত, তেওঁলোক নিশ্চিতভাৱে শংকিত হৈছে। আৰু তেওঁলোকৰ সেই শংকিত সময়ছোৱাৰ পৰা বাতাবৰণটোৰ পৰা উদ্ধাৰ কৰাটোৰ ক্ষেত্ৰত যিসকল ছাত্ৰ ছাত্ৰীয়ে অগ্ৰগণী ভূমিকা আগ্ৰহ হৈ ওলাই আহিছে, নিশ্চয় এইটো প্ৰশংসনীয় বিষয়। আৰু আমি বিচাৰোঁ অকল আমি ছাত্ৰ সমাজেই নহয়, সমগ্ৰ দেশখনৰ বুদ্ধিজীৱীকে আদি কৰি ৰাজনৈতিক তথা সকলো মহলে আগবাঢ়ে। আৰু মই বিচাৰোঁ চৰকাৰী পক্ষ আমাৰেই পক্ষৰ ব্যক্তি, তেওঁলোক আমাৰেই দেশৰ প্ৰতিনিধি, আমিয়ে তেওঁলোকক নিশ্চয়কৈ ভোট দিছোঁ। গতিকে তেওঁলোক এনেকুৱা এখন, তেওঁলোক আমাৰেই মানুহ, নিশ্চয় এই গোটেই বিষয়টো এটা ইতিবাচক দিশলৈ আগবাঢ়িব আৰু এই সফলকামী আন্দোলনটোৱে প্ৰকৃতাৰ্থত সফল হ'বলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া যিহেতু প্ৰটেষ্টটো কৰি আছে, একচুৱেলি আমি চাব গ'লে প্ৰটেষ্টটো কৰিছে কিয়, বিকজ এটা ডিচিশ্যন তেওঁলোকে মানে মানিব খোজা নাই। এতিয়া সেই এখন ডেমক্ৰেটিক কাণ্ট্ৰিত ইণ্ডিয়াৰ যদি এডমিনিষ্ট্ৰেশ্যনটো স্মুথলি চলাবলৈ হয়, তেতিয়াহ'লে গভৰ্ণমেণ্টৰ ফালৰ পৰাই হওক বা এম এছ আৰ ডিৰ ফালৰ পৰাই হওক, তেওঁলোকেও এই বস্তুটো চোৱা উচিত যে প্ৰটেষ্ট যে কৰিছে, আমিও তেওঁলোকৰ অপিনিয়নটো শুনি লওঁ কি ক'ব বিচাৰিছে বা কিহৰ তেওঁলোকৰ প্ৰটেষ্টৰ মটিভটো কি। এনেতো প্ৰটেষ্টটো নাই কৰা, এটা একশ্যন অফ প্লেন আছে, এটা প্ৰপাৰ ডিৰেকশ্যন আছে। তো সেই বস্তুটো এবাৰ চাব লাগে। এনেকুৱা নহয় যে প্ৰটেষ্টটোক ছাপ্ৰেছ কৰি তেওঁলোকক বাধা দি পুলিচৰ দ্বাৰা লাঠি চাৰ্জ কৰাই কিনে প্ৰটেষ্ট তেনে ৰখাই কিনে যে আমি বস্তুটো ইমপ্লিমেণ্ট কৰিম, ফৰ্চফুলি ইমপ্লিমেণ্ট কৰিম, সেইটো বস্তু নকৰি কিনে তেওঁলোকে যদি যিহেতু ছাত্ৰ ছাত্ৰীখিনি এডমিনিষ্ট্ৰেশ্যনৰ পৰা এটা ট্ৰান্সপেৰেঞ্চি বিচাৰিছে, এডমিনিষ্ট্ৰেশ্যনে সহায় নকৰা যেতিয়া এম এইচ আৰ ডিক এপ্ৰ'চ কৰিছে, তো তেনেকুৱা ক্ষেত্ৰত এম এ মিনিষ্ট্ৰীয়ে হওক বা আমাৰ গভৰ্ণমেণ্টে হওক বা ইউনিভাৰ্চিটিখনৰ এডমিনিষ্ট্ৰেশ্যনে হওক, তেওঁলোকে এই প্ৰটেষ্টটোৰ মটিভটো জানিব লাগে, স্বয়ংখিনিৰ লগত কমিউনিকেট কৰিব লাগে, গোটেইখিনি বস্তু ট্ৰান্সপেৰেণ্ট ৰাখিব লাগে, তাৰপিছত যিটো ফলাফল ওলাব সেইমতে কাম কৰি যাব লাগে। কাৰণ তেনেকুৱা ফলাফলে তাত কি হ'ব, তাত ষ্টুডেণ্টখিনি কনভিন্স হোৱাৰ পিছতহে এটা ফলাফল ওলাব। আৰু ষ্টুডেণ্টখিনি কনভিন্স হোৱাটো মানে কি, এডমিনিষ্ট্ৰেশ্যনৰ লগত আৰু তেওঁলোকৰ মাজত এটা বুজাবুজি হ'ব। এতিয়া যোনটো বৰ্তমানৰ কেওচ যোনটো চলি আছে, যাৰ কাৰণে ইমানখিনি ডিষ্টাৰ্বেঞ্চ হৈছে, তেওঁলোকৰ একাডেমিক এক্টিভিটিখিনি হেম্পাৰ হৈছে, সেই হেম্পাৰ হোৱা বস্তুখিনি লাহে লাহে হ্ৰাস হ'ব পাৰে। মই শেষত এলঅ'ই গভৰ্ণমেণ্ট স্কিম, যিখন এলঅ'ই স্কিম প্লেনটোৰ কথা ক'ব বিচাৰিছো। As per the scheme, the government was to infuse 1,000 crore over 5 years to public institution. Private institution are not eligible for government funding. এটা কথাটো হল যে IIT দিল্লীয়ে 200 কোটি রিকোয়েস্ট কৰিছিল, 200 কোটি অনুরোধ কৰিছিল, তেওঁলোকে পালে 93 কোটি সেপ্টেম্বৰ 2019 সেপ্টেম্বৰ মাহৰ ডাটা। IIT মুম্বাইয়ে পালে 43 কোটি টকা, ইণ্ডিয়ান ইনষ্টিটিউট অফ সায়েন্সে পালে 78 কোটি টকা, তেওঁলোকৰ ডিমাণ্ড আছিলে 167 কোটি টকা। এতিয়া ভাৰতবৰ্ষৰ বিভিন্ন অনুষ্ঠানত, কেন্দ্ৰীয় বিশ্ববিদ্যালয় হওক, বিভিন্ন ধৰণৰ শিক্ষানুষ্ঠান হওক, তাত উত্থাপন হৈ আছে প্ৰাইচ হাইকিঙৰ প্ৰসংগ, এইসমূহ অৱস্থাৰ বিপৰীতে। গতিকে এইসমূহ কথা কিমান দূৰ সমিছিল, সেই প্ৰশ্নটো মই ৰাইজলৈ এৰিলোঁ। আমাৰ অনুষ্ঠানত আজি অংশগ্ৰহণ কৰা প্ৰত্যেককে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ লগে লগে আজি যুৱমতৰ আমি সামৰণি মাৰিছোঁ। পৰৱৰ্তী সময়ত এটা নতুন বিষয় লৈ আপোনালোকৰ মাজলৈ আৰু আহিম এই যুৱমতৰ মজিয়াৰ যোগেদি। ধন্যবাদ।